এই ভিডিওটোত ক্লাস নাইনৰ গণিতৰ পঞ্চদশ অধ্যায় সম্ভাৱিতাৰ অনুশীলনী 15.1ৰ কুৱেশ্যন নম্বৰ 12টোৰ পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে, তোমালোকে চাই ল'বা। এতিয়া কুৱেশ্যন নম্বৰ 12টো আছে অনুশীলনী 14.2 প্ৰশ্ন 5ত কোনো এখন মহানগৰীৰ 30 দিন ধৰি PPM ডেট মিনছ পাৰ্টছ পাৰ মিলিয়ন বায়ুত ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা সম্বন্ধীয় এখন বাৰংবাৰতা বিভাজন তালিকা প্ৰস্তুত কৰিবলৈ তোমালোকক কোৱা হৈছিল। এই তালিকাৰ সহায়ত উক্ত দিনবোৰৰ যিকোনো এটাত ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা 0.12 to 0.16 অন্তৰালত থকাৰ সম্ভাৱিতা উলিওৱা। ইয়াত দিয়া আছে ডাটাখিনি, ডাটা ফ্ৰম এক্সাৰচাইজ 14.2 কুৱেশ্যন নম্বৰ 5। এইখিনি ডাটা তোমাৰ দিয়া আছিলে, মই ইয়াত লিখি লৈছোঁ। গোটেই কুৱেশ্যনটো লিখা নাই, কেৱল ইয়াত ডাটাখিনি লিখি লৈছোঁ। এইটো তোমাৰ এক্সাৰচাইজ 14.2ৰ কুৱেশ্যন নম্বৰ 5ৰ পৰা এইখিনি ডাটা আমাক দিয়া আছে। এতিয়া আমাক সুধিছে ইয়াত তোমাৰ ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা 0.12 to 0.16 অন্তৰালত থকাৰ সম্ভাৱিতা উলিওৱা। চ' আমি ইয়াত এই ছাত্ৰখনৰ পৰা বিচাৰি উলিয়াব লাগিব 0.12 to 0.16 অন্তৰালত তোমাৰ কেইটা ডাটা আছে, সেইটো আমি বিচাৰিব লাগিব। চলিউশ্যনটো চাবা, ইয়াত চোৱা, প্ৰথমতে আমাক কৈ দিছে যে ইয়াত 30 দিনৰ তোমাৰ তথ্য আছে, ইয়াত 30টা দিনৰ তথ্য আমাক দিয়া আছে। চ' তথ্য সংগ্ৰহ কৰা মুঠ দিনৰ সংখ্যা ইয়াত 30। চ' ইয়াত তথ্য সংগ্ৰহ, ডাটা কালেক্ট কৰা, তথ্য সংগ্ৰহ কৰা মুঠ দিনৰ সংখ্যা, সেইটো আমাক দিয়া আছে তোমাৰ 30 দিন। তাৰপিছত আমাক কুৱেশ্যনটোত এইটো সুধিছে 0.12 to 0.16 অন্তৰালত থকাৰ সম্ভাৱিতা সুধিছে, বুজি পাইছা? চ' আমি 0.12 to 0.16 অন্তৰালত কিমানটা ডাটা আছে সেইটো আমি চাই ল'ব লাগিব, অৰ্থাৎ কেইদিন আছে, কিমান দিন তোমাৰ সেইটো অন্তৰালত ডাটাখিনি আছে সেইটো আমি চাই ল'ব লাগিব। আৰু ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা, ছালফাৰ ডাই অক্সাইড SO2ৰে বুজোৱা হয়, তোমালোকে ছায়েন্সত পাইছা নিশ্চয়। চ' ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা 0.12 to 0.16 অন্তৰালত থকা দিনৰ সংখ্যা, বুজি পাইছা? ইমান অন্তৰালত থকা দিনৰ সংখ্যা হৈছে 2, কাৰণ তোমালোকে ইয়াত চালে গম পাবা 0.12 to 0.16, অৰ্থাৎ 0.12টো হ'ব তোমাৰ 15লৈ, 1 to 15লৈ। ইয়াত চোৱা 0.8, 0.8, 0.9, 0.4, 0.17, 1.6তকৈ বেছি আছে, 1.6 এইটো নহ'ব, বুজি পাইছা? ইয়াৰ তলত হ'ব, তাৰপিছত তোমাৰ 0.5, 0.2, 1.8 এইটো বেছি হ'ব, 2.0 বেছি, 1.1 এইটো কম হ'ব, 0.08 তাৰপিছত তোমাৰ 0.12 এইটো এটা, এইটো নেক্সট তোমাৰ 0.13 এইটো এটা, নেক্সট 0.22, 0.10, 0.06, 0.09, 0.18 ইয়াত তেনেকৈ চাই যোৱা আৰু নাই। চ' আমি ইয়াত দুটা ডাটা পাইছোঁ, অৰ্থাৎ তোমাৰ দুদিন ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা এইটো অন্তৰালত আছিলে, বুজি পাইছা? আৰু 0.16 তোমালোকে এইটো ইয়াত ধৰি নিদিবা, এইটো যদি ধৰি দিয়া চাবা ভুল হৈ যাব তোমাৰ, কাৰণ আমি আগতে পাইছিলোঁ এটা অন্তৰালত, তোমাৰ এইটো অন্তৰালত 0.12 এইটো থাকিব, এইটো ইনক্লুড হৈ থাকিব, এইটোৰ পৰা 0.13, 0.14, 0.15লৈ থাকিব, 0.16 এইটো ইয়াত নাথাকে, সেইটো তোমালোকে জানা। চ' তথাপি মই এবাৰ কৈ দিছোঁ বাৰু, চ' এইটো ইয়াত ধৰিব নোৱাৰিবা। সেয়ে ইয়াত তোমাৰ ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা দুদিন এইটো অন্তৰালত আছিলে। তো এতিয়া আমি সম্ভাৱিতা উলিয়াব লাগে, ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা আমাক কৈছে চোৱা উক্ত দিনবোৰৰ যিকোনো এটাত, চ' যিকোনো এদিন ইয়াত লিখি দিব পাৰা, লিখাবিলাক তোমালোকৰ ইচ্ছা যেনেকৈ লিখা, যিকোনো এদিন, কাৰণ ৰেণ্ডমলি তোমাৰ এটা দিন ল'ব, তাৰ পৰা তোমাৰ সম্ভাৱিতা উলিয়াব লাগিব। চ' যিকোনো এদিন ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা, কাৰণ আমি 30 দিনৰ ভিতৰত এদিন ছিলেক্ট কৰিম, সেইটোৰ পৰা তোমাৰ এইটো অন্তৰালত পোৱাৰ সম্ভাৱিতা উলিয়াব লাগিব। চ' যিকোনো এদিন ছালফাৰ ডাই অক্সাইডৰ গাঢ়তা 0.12 to 0.16 অন্তৰালত থকাৰ সম্ভাৱিতা, প্ৰবেবিলিটি, সম্ভাৱিতা হ'ব তোমাৰ চোৱা, ইয়াত চোৱা তোমাৰ SO2 গাঢ়তা 0.12 to 0.16 অন্তৰালত
থকা দিনৰ সংখ্যা পাইছোঁ টু, চ' ওপৰত টু হ'ব আৰু তলত তোমাৰ কিমান দিনত তোমাৰ তথ্যখিনি সংগ্ৰহ কৰিছে অৰ্থাৎ আমাক ডাটা কিমান দিয়া আছে থাৰ্টি, চ' তথ্য সংগ্ৰহ কৰা মুঠ দিন হৈছে থাৰ্টি, চ' টু বাই থাৰ্টি আৰু এইটো যদি তোমালোকে কেঞ্চেল আউট কৰা তেতিয়াহ'লে ওৱান বাই ফিফটিন হ'ব অৰ্থাৎ তোমাৰ এচুটোৰ গাঢ়তা 0.12 পৰা 0.16 অন্তৰালত থকাৰ সম্ভাৱিতা হ'ব তোমাৰ 1/15 এইখিনি। চ' আশা কৰোঁ ভিডিঅ'টো চাই ভালদৰে বুজি পাইছা, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।